নমস্কাৰ, মই আহিছোঁ আপোনালোকৰ মাজত আৰু এটা ভিডিঅ' লৈ। আমাৰ কি হয়, আমাৰ এই জাগুন পঞ্চায়তৰ 8-9 ৱাৰ্ডৰ আমাৰ জীয়া ডাঙৰ সমস্যাৰ কথা আপোনালোকৰ আগত অৱগত কৰিবৰ কাৰণে আজি মই এই ভিডিঅ'টো বনাইছোঁ। এয়া চাওক, এয়া হৈছে আমাৰ বুঢ়ীদিহিং নৈ। এই বুঢ়ীদিহিং নৈখন এনেকুৱা হয় মানে, যেতিয়া আমাৰ এনেকৈ বাহুনী পানীয়ে যেতিয়া পুৰা বাঢ়ি যায় তেতিয়া আমাৰ ইমান অসুবিধা হয়। চাওক, ইমানকৈ বাঢ়িছে, এনেকুৱা নদীখনত বাৰু কেনেকৈ পাৰ হ'ব চাওকচোন, ইমান আমাৰ অসুবিধা। মানে আমি ৰাতিপুৱা বজাৰলৈ আহিছিলোঁ, তেতিয়া আমাৰ পানী সৰু আছিলে, মানে পটককৈ পানী বাঢ়ি যায়, এনেকুৱা অসুবিধা হৈ যায় নহয় আমাৰ। আৰু কি হয়, আমাৰ যাতায়াতৰ বাবে এই নৈখন পাৰ হ'বৰ কাৰণে অকল নাও এখন আছে, বোট এখন আছে, সেই বোটৰ জৰিয়তে আমি পাৰ হ'বলগীয়া হৈ যায়। বহুত মানে ভয় লাগে আমাক, যদি আমাৰ আৰু কি হয়, এনেকুৱা পানী বেছিকৈ বাঢ়িলেতো আমাৰ ল'ৰা ছোৱালীবিলাকে স্কুললৈও যাব নোৱাৰা হৈ যায়। সেইকাৰণে বহুত মানে বেয়া লাগে আমাৰ এই অঞ্চলৰ, আমাৰ এই দুখ বেদনাবোৰ যাতে আমাৰ চৰকাৰে শুনক, সেইটোৱে আমি কামনা কৰোঁ। যেতিয়া নেকি ইয়াত মানে স্থায়ী আমাৰ সমাধান হ'ব, তেতিয়াহে আমি খুব নথৈ আনন্দিত হ'ম। চৰকাৰক আমি বহুত বহুত ধন্যবাদ দিম তেতিয়া। মানে এতিয়া আমাৰ বহুত অসুবিধা হৈ আছে, বহুত আমি প্ৰকাশ কৰিব নোৱাৰোঁ। মানে এতিয়া চাওক, ৰাতিপুৱা আহিছোঁ, এতিয়াতো আমাৰ 4টা বাজিবলৈ হ'ল, আমি ৰখি ৰখি মানে এতিয়া ইমান ভিৰ হৈ যায়, বেছিকৈ নিবও নোৱাৰে বোটত মানুহ, সেইকাৰণে ৰখি ৰখি থাকিবলগীয়া হৈ যায়। চাওক, এতিয়ালৈকে অ'টো কিমান লাইন লাগি আছে, চাওক কেইখন, 3-4খন অ'টো এতিয়াও লাইন লাগি আছে। এনেকুৱা আমাৰ অসুবিধা হয়। বাইদেউ, আপুনি বজাৰ গৈছিলে ন? হয় হয়, বজাৰলৈ গৈছিলোঁ আৰু লগতে বেংকলৈ গৈছিলোঁ, কিন্তু যাওঁতে ইমান পানী নাছিলে, এতিয়া ইমানেই পানী আহিছে মানে ক'বলৈ বাকী নাই আৰু। গোটেই কাঠে চাঠে মানে উঠি আহিছে, ইমান বিপদজনকভাৱে আমি পাৰ হ'ব লগা হৈছে। গতিকে আমি এই আজি তোমাৰ ভিডিঅ'টোৰ জৰিয়তে আমি মানে চৰকাৰক জনাব বিচাৰিছোঁ, যাতে আমাৰ 8-9 ৱাৰ্ডৰ জাগুন পঞ্চায়তৰ 8-9 ৱাৰ্ডৰ ইমান এটা বৃহৎ অঞ্চল বুঢ়ীদিহিং নদীখনৰ ওপৰত যাতে দলং এখন দিয়ে বুলি আমি স্থায়ী সমাধান লাগে। এই ভিডিঅ'টোৰ জৰিয়তে আমি চৰকাৰলৈ জনাব বিচাৰিছোঁ। আৰু বন্ধুসকল, আপোনালোকে চাওক, আমাৰ এই বেদনাৰ কথা নিশ্চয়